আৰু এক ঠাইত এটা ফেকশনে মহাসভা কৰাটো কোনো যুক্তিসংগত নহয়, এটা অর্থহীন। আপনাদের যিকোনো প্রোগ্রাম করব পারে, মহাসভা করব পারে, তাত কব লাগা নাই, কিন্তু আদিবাসী মহাসভা এটাই হয়, আদিবাসী এটাই হয়। আপনাদের এনেকুৱা ধৰণৰ এটা মহাসভা কৰি যাতে আমাৰ ইস্যু সমূহ ডাইভার্ট নকৰে। যেহেতু আদিবাসী মহাসভা আদিবাসী কারণে আসিলে, তাত বেলেগ মানুহৰ কাৰণে বুলি যদি কোনোবা ভাবে, সেইটোতো ভুল হ'ব। গতিকে সদৌ অসম আদিবাসী ছাত্র সন্থাৰ নেতৃত্বত আদিবাসী মহাসভা হৈ গ'ল। গতিকে এতিয়া কোনোবা যদি মহাসভাৰ চিন্তা কৰে, তেতিয়াহ'লে এইটো হিষ্ট্ৰিকেল এটা বহুত ডাঙৰ ভুল হ'ব। গতিকে আমি অনুৰোধ জনাওঁ, আপোনালোকে যিকোনো প্ৰগ্ৰাম কৰিব পাৰে, মহাসভা কৰিব পাৰে, তাত ক'ব লগা নাই, কিন্তু আদিবাসী মহাসভা এটাই হয়, আদিবাসী এটাই হয়। সেইকাৰণে যিটো আদিবাসী মহাসভা হৈ গ'ল, গতিকে সেই আদিবাসী মহাসভাক সন্মান জনাই পেলাই, জাতিটোক সন্মান জনাই পেলাই মহাসভা এটা কৰাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। আমাৰ সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ প্ৰতি বছৰে এটা কাৰ্যসূচী হয় আদিবাসী মহাসভা, এইটো আমাৰ এটা ডাঙৰ ইভেণ্ট। এই মহাসভা আমাৰ এইবাৰ ধূলিত হ'ল, 25, 26, 27 জানুৱাৰীত আমি অনুষ্ঠিত কৰিলোঁ, আৰু তাত অসমৰ আদিবাসী ৰাইজে তাত অংশগ্ৰহণ কৰিছিল। আৰু তাত দেখিব পাইছে যে যি আমাৰ সমাজসমূহ আছে, কল, ভীল, কয়া আদি যি সমাজসমূহ আছে, তেখেতসকলৰ এটা ধুনীয়া এটা তাত তেওঁলোক কালচাৰেল যি সংস্কৃতি আছে তেওঁলোকে পৰিৱেশন কৰিলে। তাৰপিছতো আৰু এটা অন্য ফেকশ্যনে বেলেগ এটা মহাসভা ওদালগুৰিত অনুষ্ঠিত কৰিব লৈছে বুলি আমি গম পাইছোঁ। এটা মহাসভা হৈ যোৱাৰ পিছত আৰু এক ঠাইত এটা ফেকশ্যনে মহাসভা কৰাটো কোনো যুক্তিসংগত নহয়, এটা অর্থহীন। গতিকে তেওঁলোকক আমি আহ্বান জনাইছোঁ যাতে এই মহাসভা তেওঁলোকে কৰিব নালাগে, জাতীয় ছাত্ৰ যাতে মহাসভা কৰিব নালাগে, যিহেতু আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই যিটো আমাৰ বাৰ্ণিং ইস্যু আছে, যিটো লেন পাটা, আমাৰ মধ্য নামনি আৰু উজনি অসম আৰু বি টি ডি এৰিয়াত যি লেন পাটা আছে, এই লেন পাটাৰ মাটিৰ সম্পৰ্কে আমি ইতিমধ্যে আন্দোলন কৰি আছোঁ। জাতিগত প্ৰমাণপত্ৰ যিটো আমাৰ কাষ চাৰ্টিফিকেট, ওৰাংমুণ্ডা, কলভিল, কয়া, চাঁওতাল, চবৰ যি আমাৰ জাতিগত হিচাপে আমাৰ যি জাতিগত প্ৰমাণ পত্ৰ পাব লাগে, তাত চাহ জনগোষ্ঠীভাৱে টি ট্ৰাইব এণ্ড এক্স টি ট্ৰাইব উল্লেখ হয়। এই বিষয়ে আমি কাম কৰি আছোঁ, নৌ এছ টি, নৌ ভোট ফৰ বিজেপি, নৌ কাশ্মীৰ, নৌ ভোট ফৰ বিজেপি, এই সন্দৰ্ভত আমি কাম কৰি আছোঁ। আৰু আমি আশাবাদী শীঘ্ৰে যাতে চৰকাৰৰ পৰা এটা ভাল আমি সংকেত পাম, এয়াই আশাবাদী। গতিকে তেওঁলোকে এনেকুৱা ধৰণৰ এটা মহাসভা কৰি যাতে আমাৰ ইস্যুসমূহ ডাইভাৰ্ট নকৰে, এয়া আমি বিনম্ৰ আহ্বান জনাইছোঁ। আৰু এই মহাসভাত তেওঁলোকক ভালকৈ চিন্তা চৰ্চা, জাতীয় স্তৰত চিন্তা কৰিবলৈ আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই হৈ আহ্বান জনাওঁ। যিটো আদিবাসী মহাসভা আদিবাসী কাৰণে আছিলে, তাত বেলেগ মানুহৰ কাৰণে বুলি যদি কোনোবা ভাবে, সেইটোতো ভুল হ'ব। গতিকে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ নেতৃত্বত আদিবাসী মহাসভা হৈ গ'ল। গতিকে এতিয়া কোনোবা যদি মহাসভাৰ চিন্তা কৰে, তেতিয়াহ'লে এইটো হিষ্ট্ৰিকেল এটা বহুত ডাঙৰ ভুল হ'ব। গতিকে আমি অনুৰোধ জনাওঁ, আপোনালোকে যিকোনো প্ৰগ্ৰাম কৰিব পাৰে, মহাসভা কৰিব পাৰে, তাত ক'ব লগা নাই, কিন্তু আদিবাসী মহাসভা এটাই হয়, আদিবাসী এটাই হয়। সেইকাৰণে যিটো আদিবাসী মহাসভা হৈ গ'ল, গতিকে সেই আদিবাসী মহাসভাক সন্মান জনাই পেলাই, জাতিটোক সন্মান জনাই পেলাই মহাসভা এটা কৰাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। আমাৰ সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ প্ৰতি বছৰে এটা কাৰ্যসূচী হয় আদিবাসী মহাসভা, এইটো আমাৰ এটা ডাঙৰ ইভেণ্ট। এই মহাসভা আমাৰ এইবাৰ ধূলিত হ'ল, 25, 26, 27 জানুৱাৰীত আমি অনুষ্ঠিত কৰিলোঁ, আৰু তাত অসমৰ আদিবাসী ৰাইজে তাত অংশগ্ৰহণ কৰিছিল। আৰু তাত দেখিব পাইছে যে যি আমাৰ সমাজসমূহ আছে, কল, ভীল, কয়া আদি যি সমাজসমূহ আছে, তেখেতসকলৰ এটা ধুনীয়া এটা তাত তেওঁলোক কালচাৰেল যি সংস্কৃতি আছে তেওঁলোকে পৰিৱেশন কৰিলে। তাৰপিছতো আৰু এটা অন্য ফেকশ্যনে বেলেগ এটা মহাসভা ওদালগুৰিত অনুষ্ঠিত কৰিব লৈছে বুলি আমি গম পাইছোঁ। এটা মহাসভা হৈ যোৱাৰ পিছত আৰু এক ঠাইত এটা ফেকশ্যনে মহাসভা কৰাটো কোনো যুক্তিসংগত নহয়, এটা অর্থহীন। গতিকে তেওঁলোকক আমি আহ্বান জনাইছোঁ যাতে এই মহাসভা তেওঁলোকে কৰিব নালাগে, জাতীয় ছাত্ৰ যাতে মহাসভা কৰিব নালাগে, যিহেতু আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই যিটো আমাৰ বাৰ্ণিং ইস্যু আছে, যিটো লেন পাটা, আমাৰ মধ্য নামনি আৰু উজনি অসম আৰু বি টি ডি এৰিয়াত যি লেন পাটা আছে, এই লেন পাটাৰ মাটিৰ সম্পৰ্কে আমি ইতিমধ্যে আন্দোলন কৰি আছোঁ। জাতিগত প্ৰমাণপত্ৰ যিটো আমাৰ কাষ চাৰ্টিফিকেট, ওৰাংমুণ্ডা, কলভিল, কয়া, চাঁওতাল, চবৰ যি আমাৰ জাতিগত হিচাপে আমাৰ যি জাতিগত প্ৰমাণ পত্ৰ পাব লাগে, তাত চাহ জনগোষ্ঠীভাৱে টি ট্ৰাইব এণ্ড এক্স টি ট্ৰাইব উল্লেখ হয়। এই বিষয়ে আমি কাম কৰি আছোঁ, নৌ এছ টি, নৌ ভোট ফৰ বিজেপি, নৌ কাশ্মীৰ, নৌ ভোট ফৰ বিজেপি, এই সন্দৰ্ভত আমি কাম কৰি আছোঁ। আৰু আমি আশাবাদী শীঘ্ৰে যাতে চৰকাৰৰ পৰা এটা ভাল আমি সংকেত পাম, এয়াই আশাবাদী। গতিকে তেওঁলোকে এনেকুৱা ধৰণৰ এটা মহাসভা কৰি যাতে আমাৰ ইস্যুসমূহ ডাইভাৰ্ট নকৰে, এয়া আমি বিনম্ৰ আহ্বান জনাইছোঁ। আৰু এই মহাসভাত তেওঁলোকক ভালকৈ চিন্তা চৰ্চা, জাতীয় স্তৰত চিন্তা কৰিবলৈ আমি
সদৌ সমাদবী ছাত্র সন্থাই হয় আহ্বান জানাই।